হেল্ল' ফ্ৰেণ্ডছ এ পি এছ চি ৰিকুমেণ্ট টু জিৰ' টু থ্ৰী হাউচিং এণ্ড আৰ্বেন এফেয়াৰ্ছ টু জিৰ' চিক্ৰেট নম্বৰৰ পোষ্ট আহিছে আপোনালোকৰ ৰিকুমেণ্ট ত' হাউচিং এণ্ড আবেন এফেয়াৰ্চৰ যোনটো আপোনালোকৰ বেলেগ বেলেগ পোষ্ট আছে দুটা ডিপাৰ্টমেণ্টৰ পোষ্ট আছে এফ এম অ এণ্ড ইউ টি অ' এফ এম অ হয় ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰ আৰু ইউ টি অ হয় আপোনালোকৰ আৰবান টেকনিকেল অফিচাৰ তো এফ এম অ' পোষ্ট আছে আপোনালোকৰ যোনটো ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচৰ পোষ্ট আছে আপোনালোকৰ ওৱান জিৰ' থ্ৰী আৰু ইউ টি অ আছে আপোনালোকৰ আৰবান টেকনিকেল অফিচাৰ আপোনালোকৰ পোষ্ট আছে ওৱান জিৰ' থ্ৰী ত' দুটাতে ওৱান জিৰ' ওৱান জিৰ' থ্ৰী আছে আৰু ট'টেল প'ষ্ট আছে হাউচিং এণ্ড আৰবেন এফেয়াৰ্ছত আপোনালোকৰ টু জি ছিক্স টু তো দুটা ডিপাৰ্টমেণ্ট পোষ্টটো ভাগ কৰিখিনি ওৱান জিৰ' থ্ৰী ওৱান জিৰ' থ্ৰী তো ইটো এ পি চি ৰিকমেণ্ড টু জিৰ' টু থ্ৰী হাউচিং এণ্ড আৰ্ভেন এফেয়াৰছৰ ডিপাৰ্টমেণ্টৰ ত' ফ্ৰেণ্ডছ এই ভিডিঅ'ত আমি এফ এমত যে ৰিলেটেড আছে এডভাৰটাইজমেণ্টটো আমি ডিছকাছ কৰিম আৰু ইউটিউব ৰিলেটেড এডভাৰটাইজ আমি বেলেগ এটা ভিডিঅ'ত ডিছকাছ কৰিম তো আপোনালোকে এই ভিডিঅ'ত দেখা পাব ডিচকাছ কৰিম কি নেম অফ প'ষ্ট কি আছে নাম্বাৰ অফ প'ষ্ট কি আছে ইন ডিফাৰেণ্ট ৰিজাৰ্ভ কেটেগৰীত পে' স্কেল আপোনালোকৰ যোনটো চেলাৰী ষ্ট্ৰেকচাৰ কি থাকিব এলিজিবিলি ক্ৰাইটেৰিয়া আপোনালোকৰ কি লাগিব এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ কি লাগিব প'ষ্টটো এপ্লাই কৰিব কাৰণে এফ এম অ' প'ষ্টটো ইম্পৰ্টেণ্ট ডেট কি আছে ত' ইম্পৰ্টেণ্ট ডেট মানে অ'পেনিং ডেট অফ এপ্লিকেশ্যন ক্ল'জিং ডেট অফ এপ্লিকেশ্যন আপোনালোকৰ কি আছে তাৰপিছত আপোনালোকৰ এপ্লিকেশ্যন ফিজ কিমান লাগিব এই প'ষ্টটো এপ্লাই কৰিব কাৰণে ত' ফ্ৰেণ্ডছ আপোনালোকৰ আছাম পাব্লিক ছাৰ্ভিছ কমিশ্যনে এইটো আপোনালোকৰ ৰিক্ৰুটমেণ্ট দিছে হাউচিং এণ্ড আৰবেন এফেয়াৰ্চত তোমালোকৰ নেম প'ষ্ট হয় ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰ জুনিয়াৰ গ্ৰেড টু লেভেলৰ হয় আছাম আৰ্বান ফাইনেন্সিয়েল চাৰ্ভিছৰ আণ্ডাৰত তাৰ নামৰ অফ প' ওৱান জিৰ' থিয়ে অলৰেডি মই আপোনালোকক জনাইছোঁ আৰু ৰিজাৰ্ভেশ্যন অফ প'ষ্ট মানে ডিফেৰেণ্ট কেটেগৰীত ৰিজাৰ্ভেশ্যন অফ প'ষ্ট আছে তোমালোকৰ অ'পেন কেটেগৰীত ফিফটি থ্ৰী প'ষ্ট আছে ৰিজাৰ্ভ অ' বি চি আৰ এম এ বি কেণ্ডিডেটৰ কাৰণে টুৱেণ্টি এইট প'ষ্ট আছে এছ চি কেটেগৰীৰ কাৰণে ছেভেন প'ষ্ট আছে এছ টি প্লেনৰ কাৰণে দহটা প'ষ্ট আছে আৰু এছ টি হিলৰ কাৰণে পাঁচটা প'ষ্ট আছে ত' ট'টেল নম্বৰ অফ প'ষ্ট হয় ওৱান জিৰ' থ্ৰী আৰু এফ আৰ এফ ডাব্লিউ হয় আপোনালোকৰ আৰ এফ ডাব্লিউটো আপোনালোকে কাউণ্ট নকৰিব কে কেণ্ডিডেটৰ কাৰণে এইটো আৰ এফ ডাব্লিউ ডি যিকেইটা কেণ্ডিডেটে অলৰেডি এ পি এছ চিত জব কৰি আছে এইকেইটা কেণ্ডিডেট যদি এপ্লাই কৰে তো সিহঁতৰ কাৰণে টুৱেণ্টি নাইনটো প'ষ্ট আছে পি ডাব্লিউ ডি কেণ্ডিডেৰ পাঁচটা আছে আৰু এক্সাবিশ্যন দুটা এইটো ডিফাৰেণ্ট হয় কিন্তু আপোনালোকৰ ট'টেল ওৱান জিৰ' থ্ৰী প'ষ্টটো আপোনালোকৰ এইটো অপেন কেটেগৰীৰ কাৰণে থাকিব আৰু এইবিলাক ডিফেৰেণ্ট ডিফাৰেণ্ট ৰিয়াৰ প'ষ্ট আছে নেক্সট আপোনালোকৰ পে' স্কেল পে' স্কেল আপোনালোকৰ কিমান থাকিব ত' পে' স্কেল আপোনালোকৰ থাৰ্টি থাউজেণ্ড টু ওৱান লাখ টেন থাউজেণ্ডলৈকে আপোনালোকৰ চেলাৰীটো পাব তাতে গ্ৰেড পে' আপোনালোকৰ টুৱেলভ থাউজেণ্ড চেভেন হাণ্ড্ৰেড থাকিব আপোনালোকৰ যোনটো পে' বেন স্কেল থাকিব পে' বেন স্কেল ফ'ৰ থাকিব নেক্সট আছে আপোনালোকৰ এলিজিলিটি ক্ৰাইটেৰিয়া ত' এলজিবিলিটি ক্ৰাইটেৰিয়াত আপোনালোকৰ কি আছে কেণ্ডিডেট মাছ বি এ পাৰমানেণ্ট ৰেচিডেণ্ট বা চাম তো আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেণ্ট বা চাম হ'ব লাগিব আপোনালোকে পি আৰ চি আপোনালোকে দিব লাগিব বা এডুকেচনেল পাৰ্ছৰ কাৰণে আছে বা এম্প্লইমেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেঞ্চ চাৰ্টিফিকেট হ'ব বা ভোটাৰ আইডি কাৰ্ড নেক্সট আছে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন তোকেনেল কোৱালিফেশ্যন আপোনালোকৰ কি লাগিব বেচেলাৰ ডিগ্ৰী ইন কৰ্মচ আপোনালোকে বিকম পাছ হ'ব লাগিব ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটিটি ইনষ্টিটিউট নেক্সট আছে আপোনালোকৰ প্ৰিফাৰ্চ প্ৰিফেন্স চেল বি গেভেন কেণ্ডিডেট হেভিং মানে এইটো এক্সপিৰিয়েঞ্চৰ কৈছে কি আপোনালোকে চাৰ্টাৰ একাউণ্ট যদি পঢ়িছে তোমালোকৰ প্ৰিফাৰেঞ্চটো পাব নেক্সট আছে এজ ডা কেণ্ডিডেট শুড নট বি লেছ দেন টুৱেণ্টি ওৱান ইয়াৰ্চৰ তলত হ'ব লাগিব আৰু নট মোৰ দেন থাৰ্টি এইট ইয়াৰ্ছ তাৰ থাৰ্টি ইয়াৰ্ছত বেছি হ'ব লাগিব ইয়াৰ্ছ অফ এজ ওৱান জিৰ' ওৱান জিৰ' ওৱান টু জিৰ' টু থ্ৰী টু টু থাউজেণ্ড টুৱেণ্টি থ্ৰীলৈকে আপোনালোকৰ ফাৰ্ষ্ট জানুৱাৰীলৈকে আপোনালোকৰ এজ টু থাৰ্টি এইট ইয়াৰ্চ হ'ব লাগিব যদি তাত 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 তাতকৈ বেছি হোৱাত আপোনালোকে প'ষ্টটো এপ্লাই কৰিব নোৱাৰে আৰু এজ ৰিলেক্সেশ্যন আছে আপোনালোকৰ এছ চি এছ টি কেণ্ডিডেৰ কাৰণে ফাইভ ইয়াৰ্চ আছে অ বি চি এম অ বি চি কেণ্ডিডেটৰ কাৰণে থ্ৰী ইয়াৰ্ছ আছে আৰু পি ডাব্লিউ কেণ্ডিডেটৰ কাৰণে টেন ইয়াৰ্চ আছে নেক্সট আছে আপোনালোকৰ ইম্পৰ্টেণ্ট ডেট ত' ষ্টাৰ্টিং ডেট অফ অনলাইন এপ্লিকেশ্যন আপোনালোকৰ ছিক্সটিন মে'ৰ পৰা ষ্টাৰ্ট হ'ব আৰু ক্ল'জিং ডেট অফ অনলাইন এপ্লিকেশ্যন হ'ব ফিফটিন জুন ত' আপোনালোকৰ লাষ্ট ডেট অফ পে'মেণ্টৰ ফি হ'ব চেভেণ্টিন জুনলৈকে আপোনালোকৰ পে' টু ফি কৰিব লাগিব নেক্সট আছে আপোনালোকৰ এপ্লিকেশ্যন ফি কোনটো কেটেগৰীত কিমান আপোনালোকৰ ফিজ দিব লাগিব তো জেনেৰেল আছে আপোনালোকে জেনেৰেল কেণ্ডিডেটৰ এপ্লিকেশ্যন ফি টু ফিফটি থাকিব আৰু প্ৰচেচিং আৰু জি এছ টি ফি লগাইখিনি আপোনাক টু হাণ্ড্ৰেড নাইণ্টি ছেভেন দিব লাগিব এ চি এছ টি অ বি চি আৰ এম অ' বি চি কেণ্ডিডেটৰ কাৰণে এপ্লিকেশ্যন ফি ওৱান ফিফটি আছে প্ৰচেছিং ফি আপোনালোকৰ ফৰ্টি ৰুপিছ আৰু জি এছ টি এমাউণ্টটো লখিনে আপোনালোকে ওৱান হাণ্ড্ৰেড নাইণ্টি ছেভেন পইণ্ট টু জিৰ' ৰুপিজ আপোনালোকে পে' কৰিব লাগিব বি পি এল কেণ্ডিডেটৰ কাৰণে এপ্লিকেশ্যন ফি নাই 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 পি ডাব্লিউ কেণ্ডেডৰ এপ্লিকেশ্যন ফি নাই প্ৰচেচিং আৰু টেক্সিভিবল এমাউণ্টটো আপোনালোকে মিলাইখিনি ট'টেল আমাৰ ফৰ্টি ছেভেন পইণ্ট টু জিৰ' ইটো এমাউণ্টটো আপোনালোকে দিব লাগিব বি পি এল আৰ পি ডাব্লিউ ডি কেণ্ডিডেটে ত' ফেণ্ড ইটোৱে আছিলে আপোনালোকৰ ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰ জুনিয়ৰ গ্ৰেড টু যোনটো যে পষ্টটো ওলাইছে তাৰ বিষয়ত এইবিলাক ডিটেইলছ ত' ফ্ৰেণ্ডছ আপোনালোকে প'ষ্টটো কেনেকৈ এপ্লাই কৰিব কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব গোটেইখিনি প্ৰচেছৰ ভিডিঅ'টো আপোনালোকৰ চেনেলত পাই যাব আৰু দিয়া আছে আপোনালোকে ছাৰ্চ কৰি ল'ব কি এ পি এছ চি ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগিব তাতে প্ৰচেছটো আছে আৰু এই ফৰ্ম ফিল আপ যেতিয়া আপোনালোকৰ ষ্টাৰ্ট হ'ব ছিক্সটিন মে'ৰ পৰা ত' আপোনালোকে যোনটো ফৰ্ম ফিলাপৰ ডিটেইলছটো আপোনালোকে গম পাই যাব ফৰ্ম ফিলাপটো কেনেকৈ কৰিব লাগিব কাৰেক্ট মেথডৰ ত' ফেন্স ফ্ৰেন্স আপোনালোকে ভিডিঅ'টো পাব কাৰণে আপোনালোকে চেনেলটো ছাবসক্ৰাইব কৰি ল'ব আৰু বেল আইনটো প্ৰেছ কৰি ৰাখিব যাতে ভিডিঅ'টো আলোড হ'ব আপোনালোকৰ আপোনালোকে পাই যাব ত' ফেণ্ডছ আপোনালোকৰ ভিডিঅ'টো কেনেকৈ লাগিছে যদি ভিডিঅ'টো আপোনালোকৰ ইফৰ্মেট লাগিছে আৰু যদি আপোনালোকে এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' পাব খোজে আৰু এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকৰ কাৰণে এই চেনেলত আহি থাকে তো আপোনালোকে এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' চাব কাৰণে আপোনালোকে চেনেলটো ছাবছক্ৰাইব কৰিব ভিডিঅ'টো এটা লাইক কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' আপলোড হ'ব আপোনালোকে পাই যায় আকৌ লগ পাম নেক্সট ভিডিঅ'ত জয় হিন্দ জয় ভাৰত জয় অখ